राम मंदिर प्राण प्रतिष्ठार साक्षी हबले सजु समग्र देशवासी। राम मंदिर निर्माण समानको युद्ध गति चलिसे अयोध्यार उन्नयन कामो पर्यटक सको सा सुविधा दी उठी पड़ लगे केन्द्रीय तथा राज्य सरकार। राम मंदिर प्राण प्रतिष्ठार दिन ओसर चापिसे। राम मंदिर काम काजर लगते अयोध्या उन्नयन कामो द्रुत गति आगे। राम मंदिर पर्यटक सको सा सुविधा दी उठी पड़ लगे केन्द्र तथा राज्य सरकार। और मात्र दुदिन पाशते अयोध्या आकाशीपथ रेलपथरे संजोग घटव। इतिम्य विमानबंदर रेल स्टेशन दुयोटारे निर्माण प्राय सम्पूर्ण। राम मंदिर मात्र कई कलोमीटर निलगते निर्माण कर उलिया अयोध्या विमानबंदर। यह अयोध्या विमानबंदर 30 डिसेम्बर आनुष्ठानिक मुक्ति कर प्रधानमंत्री नरेन्द्र मोदी। रामलला के दर्शन के लिए देश के अलग अलग शहरों से लोग अयोध्या आने की योजना बना रहे हैं। आपका भी कोई प्लान है तो आप प्लेन, ट्रेन और रोड के जरिए अयोध्या पहुंच सकते हैं। इस समय हम अयोध्या एयरपोर्ट के सामने खड़े हैं और यहां पर तैयारियां जोरों पर हैं। प्रधानमंत्री नरेंद्र मोदी 30 दिसंबर को इसका उद्घाटन करने के लिए आ रहे हैं। विमानबंदर पर उलाय राष्ट्रीय घाईपथेरे यात्रा करिले आरंभ है अयोध्या नगरी, धार्मिक नगरी अयोध्या। विमानबंदर पर राम मंदिर पथ चुआ राष्ट्रीय घाईपथ करपक्ष रामर मूर्ति, हनुमान मूर्ति निर्माण के धरी विभिन्न सौंदर्य बर्धनमूलक काम काजे राष्ट्रीय घाईपथ उजलाय तुलिसे सौंदर्य बर्धन करिसे। एयरपोर्ट से निकलने के बाद नेशनल हाईवे पर पहुंचते ही आपको भगवान राम के दर्शन हो जाएंगे और बहुत ही खूबसूरत तरीके से आप देखें कि यहां पर नेशनल हाईवे अथॉरिटी ऑफ इंडिया की तरफ से बनाया गया है और यहीं से शुरू होती है अयोध्या नगरी, धार्मिक नगरी। अयोध्या विमानबंदर पर अयोध्या रेल स्टेशन ले दूरत्व 11 किलोमीटर और एसुआ पथर मजते आछे कुदृश्य होटल द रामायण। अयोध्या रेल स्टेशन काम द्रुत गति प्राय सम्पूर्ण। अत्याधुनिक सा सुविधा निर्माण अयोध्या रेल स्टेशन। अयोध्या रेल स्टेशन राम मंदिर मात्र 3 किलोमीटर दूरत्व। अयोध्या रेल स्टेशन 30 डिसेम्बर मुक्ति कर प्रधानमंत्री मोदी। अयोध्या एयरपोर्ट से लेकर अयोध्या रेलवे स्टेशन की दूरी 11 किलोमीटर है और रेलवे स्टेशन से राम जन्मभूमि तक की दूरी मात्र 3 किलोमीटर है। अगर आप प्लेन से आते हैं तो जन्मभूमि तक पहुंचने में आपको थोड़ा सा वक्त लग सकता है, लेकिन अगर ट्रेन से आते हैं तो थोड़े ही समय में जन्मभूमि तक आप जा सकते हैं। तो फिलहाल रेलवे स्टेशन भी बहुत तेजी से बन रहा है और इसका भी उद्घाटन प्रधानमंत्री 30 दिसंबर को करने जा रहे हैं। एनेडोरी अयोध्या राम मंदिर समान्तराल भावे अयोध्यार सामग्रिक उन्नति घटी से। पर्यटक एतियारे पर भीड़ करिसे। राम मंदिर समीपते थका राम भक्त हनुमान मंदिरतो एतियारे पर देखा गई से भक्तर भीड़। राम जन्मभूमि के ठीक पास में हनुमानगढ़ी है। राम भक्त हनुमान के दर्शन के लिए बड़ी संख्या में यहाँ पर भक्त आते हैं और इसके आसपास के एरिया को भी पूरी तरीके से चमकाने का काम चल रहा है। ब्यूरो रिपोर्ट, न्यूज़ 18, असम नॉर्थ ईस्ट। আৰু ইফালে ৰাম মন্দিৰত উৎসৰ্গা কৰিবলৈ সাজু কৰি তোলা হৈছে হীৰাৰ কণ্ঠহাৰ। এগৰাকী হীৰা ব্যৱসায়ীয়ে ৰাম মন্দিৰৰ বিষয়বস্তুৰ ওপৰত নিৰ্মাণ কৰিছে এই কণ্ঠহাৰডাল। 5000ৰো অধিক আমেৰিকান ডায়মণ্ডৰ টুকুৰা, 2 কেজি সোণ আৰু ৰূপ ব্যৱহাৰ কৰি কণ্ঠহাৰ নিৰ্মাণ কৰিছে 40জন সোণাৰীয়ে। ৰাম মন্দিৰলৈ হীৰা খটোৱা কণ্ঠহাৰ, 2 কিলোগ্ৰাম সোণ, ৰূপ
5000 অধিক আমেরিকান হীরার টুকুরা আৰু সোণৰূপ হীৰাৰে নিৰ্মিত এই আটক ধুনীয়া কণ্ঠহাৰডাল সাজু কৰা হৈছে ৰাম মন্দিৰলৈ উৎসৰ্গা কৰিবলৈ। বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে। 22 জানুৱাৰীত অযোধ্যাৰ নৱনিৰ্মিত ৰাম মন্দিৰৰ কৰা হ'ব প্ৰাণ প্ৰতিষ্ঠা। ৰাম মন্দিৰ উদ্বোধনৰ পূৰ্বে ৰাম ভক্তসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ। ভক্তসকলে নিজৰ ফালৰ পৰা যিকোনো সামগ্ৰী ভগৱান শ্ৰীৰামৰ মন্দিৰত আগবঢ়াবলৈ চেষ্টা কৰিছে। সুৰাটৰ হীৰা ব্যৱসায়ী ৰণক ধুৰিয়াই ৰাম মন্দিৰৰ বিষয়বস্তুৰ ওপৰত নিৰ্মাণ কৰিছে এডাল কণ্ঠহাৰ। 5000 অধিক আমেৰিকান হীৰাৰ টুকুৰা, 2 কেজি সোণ আৰু ৰূপ ব্যৱহাৰ কৰি 40 গৰাকী সোণাৰী 35 দিনত সম্পূৰ্ণ কৰিছে কণ্ঠহাৰডাল। অযোধ্যাত ৰাম মন্দিৰৰ মুকলিৰ দিনা হীৰা ব্যৱসায়ী ৰণক ধুৰিয়াই ৰাম মন্দিৰলৈ বুলি উৎসৰ্গা কৰিব এই কণ্ঠহাৰডাল। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। পুৰণি বছৰক বিদায় দি নৱবৰ্ষক আদৰাৰ প্ৰাক্ষণত বনভোজস্থলীত ভিৰ কৰিছে ৰাইজে। এটা দিন আনন্দ স্ফূৰ্তি কৰি এসাঁজ একেলগে খাই পুৰণি বছৰটোক বিদায় দিবলৈ অসম মেঘালয় সীমান্তৰ ধূপধৰাৰ নিকটৱৰ্তী হৌ হোৱাটো ৰাজ্যখনৰ বহু প্ৰান্তৰ পৰা বনভোজপ্ৰেমীয়ে ভিৰ কৰিছে। মেঘালয়ৰ পৰা বৈ অহা পাহাৰীয়া নৈখনৰ লগতে পাহাৰ আৰু সেউজীয়া প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি আপ্লুত হৈছে বনভোজকাৰী দল। শিলৰ ফাঁকে ফাঁকে নিৰৱ বিচ্ছিন্নভাৱে বৈ অহা পানীৰ কুলুকুলু শব্দত মতলীয়া হৈ পৰিছে উপস্থিত থকা লোকসকল। আগবঢ়াম দুধনৈৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথৰ এক বিশেষ প্ৰতিবেদন। ইংৰাজী নৱবৰ্ষলৈ মাজত মাত্ৰ 2টা দিন বাকী আছে আৰু এইখিনি সময়ত দেখিবলৈ পাইছোঁ বনভোজস্থলীসমূহত বনভোজপ্ৰেমীয়ে ভিৰ কৰা পৰিলক্ষিত হৈছে। মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ ধূপধৰা নিকটৱৰ্তী অসম মেঘালয় সীমান্ত হৌহুৱাত, য'ত হৌহুৱাত মোৰ সহযোগে যদি দেখুৱাই এটা নদী আমি দেখিবলৈ পাব, পাহাৰীয়া নৈ আৰু শিলৰ ফাঁকে ফাঁকে বৈ অহা পানীৰ যি শব্দ, তাই শব্দত আচলতে মন্ত্ৰমুগ্ধ হৈ অসমৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা বিভিন্ন জিলাৰ পৰা ইয়াতে লোকসকলে বনভোজ খাবলৈ আহিছে আৰু পুৰণিক বিদায় দি নতুনক আদৰাৰ যি প্ৰস্তুতি সেয়া ইয়াৰ পৰাই আৰম্ভ হৈছে। মাজত মাত্ৰ যিহেতু 2টা দিনহে বাকী আছে, গতিকে এইখিনি সময়ত লগে ভাগে এসাঁজ খাই দুখবোৰ আঁতৰাই আচলতে আনন্দ মনেৰে নতুনক আদৰি ল'বৰ কাৰণে তেখেতসকলে এই হৌহুৱাত আহি উপস্থিত হৈছে। ৰাজ্যখনৰ বিভিন্ন জিলাৰ পৰা লোকসকল ইয়ালৈ আহিছে আৰু যথেষ্ট সংখ্যক গাড়ী বাহন আমি ইয়াতে দেখিবলৈ পাইছোঁ, কাৰণ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰত্যেকখন জিলাৰ পৰা লোকসকল ইয়াতে আহি আমি অহা দেখিবলৈ পাইছোঁ। গতিকে পোনে পোনে তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম, তেখেতসকলৰ পৰা কথা পাতিবৰ চেষ্টা কৰিম। বাইদেউ, পুৰণিক বিদায় দি নতুনক আদৰাৰ প্ৰস্তুতি, সকলো দুখবোৰ আঁতৰাই নতুনক আদৰাৰ যিটো প্ৰস্তুতি, আনন্দ ফূৰ্তি কৰা দেখিবলৈ হৈছে, কেনেকুৱা? আমি কলেজৰ পৰা আহিছোঁ, আমাৰ গোটেইখিনি ষ্টাফ আজি একেলগে আহিছোঁ। আমাৰ পুৰণা 2023 বৰ্ষটো বিদায়ৰ ক্ষণত আৰু নতুন বছৰটো আদৰাৰ প্ৰাক মুহূৰ্তত আমি সকলো একেলগে অলপ ফূৰ্তি কৰিবৰ কাৰণে, দৈনন্দিন আমাৰ যিটো ব্যস্ততা সেই ব্যস্ততাৰ মাজৰ পৰা আঁতৰি অলপ ফূৰ্তি কৰিবৰ কাৰণে ওলাই আহিছোঁ। নতুন বছৰৰ পৰিকল্পনা মানে বিশেষকৈ আমাৰ যি সমাজৰ যাতে মংগল হওক সকলোৰে, আৰু আমাৰ বিশেষকৈ যিহেতু আমি শিক্ষাবৃত্তিৰ লগত জড়িত, আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰো যাতে আমি ভাল কৰিব পাৰোঁ আৰু তেনেধৰণে শৈক্ষিক পৰিৱেশটো উন্নত কৰাৰ ওপৰত নিজৰ ধৰণে তেনে পৰিকল্পনা কৰি আগবাঢ়ি যাম। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। মই ইতিমধ্যে কৈছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি ইয়াতে উপস্থিত হৈছে, বিভিন্ন শিক্ষানুষ্ঠানৰ পৰাও যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকল ইয়াতে আহিছে আৰু আনন্দ ফূৰ্তি কৰি পুৰণি বছৰটোক বিদায় দি নতুনক আদৰিবলৈ তেখেতসকলে প্ৰস্তুতি চলাইছে আৰু সকলো পিনে দেখিবলৈ পোৱা গৈছে, সকলোৱে আনন্দত আত্মহাৰা হৈছে। ৰাজনীতিলৈ IPS আনন্দ মিশ্ৰ। হয়, IPS আনন্দ মিশ্ৰৰ পদত্যাগ। ৰাজনীতিলৈ অহাৰ চৰ্চাৰ মাজতে পদত্যাগ কৰিলে আনন্দ মিশ্ৰই। ৰাজ্যৰ মুখ্য সচিবলৈ পত্ৰ লিখি পদত্যাগ আনন্দ মিশ্ৰৰ। DGPৰ জৰিয়তে মুখ্য সচিবলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰে। 2024 চনৰ 16 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ পদত্যাগ। স্বাধীন
কঠিন জীবন যাপন করার বাবে আইপিএসৰ পদ ত্যাগ নিঃশর্ত পদত্যাগ লক্ষীমপুরের আরক্ষী অধীক্ষকগৰাকীৰ মণিপুরের হিংসাত্মক ঘটনা তদন্তৰ বাবে এস আই টিত অন্তর্ভুক্ত হয়েছিল শেহতীয়াকৈ আনন্দ মিশ্র মেঘালয়ের 2011 বেটছৰ আইপিএছ কেডার আনন্দ মিশ্র রাজনীতির প্রবেশৰ চর্চার মাজতে মিশ্রর পদত্যাগ তাৎপর্যপূর্ণ আনন্দ মিশ্রই বিহারৰ পৰা নির্বাচন খেলার চলি আছে চর্চা বিহারৰ পৰা বিজেপির টিকটত লোকসভা নির্বাচন খেলার সম্ভাবনা আইপিএছৰ পৰা পদত্যাগৰ পিছত সঁচাকৈ রাজনীতিত যোগ দিব নাকি আনন্দ মিশ্রই তাক লৈ চলিছে এতিয়া ব্যাপক চর্চা এগৰাকী দক্ষ আইপিএছ বিষয়া আনন্দ মিশ্র শেহতীয়াকৈ লক্ষীমপুৰৰ আৰক্ষী অধীক্ষক হিচাপে তেওঁক নিযুক্তি দিয়া হৈছিল আৰু তাতেও তেওঁ দক্ষতাৰে ড্ৰাগছৰ বিৰুদ্ধে নকলখন জাল নোটৰ বিৰুদ্ধে অভিযান ব্যাপক ৰূপত গঢ়ি তুলিছিল নগাঁও থকা কালতো যথেষ্ট চৰ্চাত আছিল আনন্দ মিশ্ৰ ধুবুৰীত থকা সময়ছোৱাতো যথেষ্ট জনপ্ৰিয় আছিল আনন্দ মিশ্ৰ আৰু এইগৰাকী জনপ্ৰিয় আইপিএছ বিষয়া আনন্দ মিশ্ৰৰ পদত্যাগে যথেষ্ট তাৎপর্য বহন করেছে কারণ ঘনক ঘনকৈ ওলাই আছিল যে চৌবিশৰ নির্বাচনত বিজেপির পৰা তেওঁ বিহারৰ পৰা প্রার্থিত্ব আগবঢ়াব নির্বাচনত অবতীর্ণ হব আৰু তাৰ প্রাক্ষণত এতিয়া তেওঁ পদত্যাগ পত্র দাখিল করলে আৰু ইয়াৰে সৈতে বিগ ব্রেকিংৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই।